উৎকোচ বিচাৰি অভিযুক্তৰ সৈতে কৰা কথোপকথনৰ অডিঅ' ৰেকৰ্ড আছে আৰক্ষীৰ হাতত। আছে অভিযুক্ত ডি এছ পি ভাস্কৰ ওজাৰ অৰ্ডাৰলিক উৎকোচৰ ধন দিয়াৰ ভিডিঅ' ৰেকৰ্ডিঙো। নিলম্বিত ডি এছ পিজনৰ বিৰুদ্ধে চাক্ষুষ সাক্ষীয়ে দিয়া জবানবন্দীও আছে ধুবুৰী আৰক্ষীৰ হাতত। তাৰ পিছতো আজি পৰ্যন্ত গ্ৰেপ্তাৰ নহ'ল ভাস্কৰ ওজা। প্ৰশ্ন উত্থাপিত হৈছে যে বিভাগীয় কৰ্তৃপক্ষৰ হাতত দৰাচলতে উৎকোচ লোৱাৰ সমগ্ৰ ভিডিঅ' ফুটেজ মজুত থকাৰ পাছতো বিষয়াগৰাকীক কিয় গ্ৰেপ্তাৰ কৰাৰ পৰা বিৰত আছে তাক লৈ সৃষ্টি হৈছে বহু ৰহস্যৰ। ভাস্কৰ ওজাৰ বিৰুদ্ধে ধুবুৰী থানাত ৰুজু হৈছিল 24 জুলাইত এটা গোচৰ। গোচৰটো ৰুজু হোৱাৰ পিছতে এক প্ৰকাৰ গোপনে ৰাখিছিল আৰক্ষীয়ে, কিন্তু বিষয়টো তীব্ৰ বিতৰ্ক হোৱাৰ পিছতে ডি জি পি কুলধৰ শইকীয়ে প্ৰকাশ কৰিছিল ভাস্কৰ ওজাৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱাৰ কথা। কিন্তু তাৰ পিছতো ভাস্কৰ ওজাৰ বিৰুদ্ধে কোনো তাৎক্ষণিক ব্যৱস্থা নললে অসম আৰক্ষীয়ে। অৱশ্যে এইখিনি সময়তে যোৱা 7 আগষ্টত ভাস্কৰ ওজাৰ বিৰুদ্ধে জবানবন্দী দিছে এজন অৰ্ডাৰলিয়ে। আৰক্ষী সূত্ৰৰ পৰা পোৱা তথ্য অনুসৰি দণ্ডাধীশৰ সন্মুখত দিয়া জবানবন্দী মতে কেইদিনমান আগতে ৰাতি প্ৰায় 8:30 বজাত ডি এছ পি ওজা ছাৰে অৰ্ডাৰলি কৃষ্ণনাথক ফোন কৰি কোনোবা মানুহ এজন আহিব আৰু এটা খাম দিব বুলি কোৱা বুলি কৃষ্ণই মোক কয়। অলপ পিছত মানুহ এজন আহি এটা খাম কৃষ্ণৰ হাতত দিয়ে আৰু সেই খামটো ছাৰৰ বেডৰুমৰ টেবুলত থয়। খামত টকা আছিল বুলি মই দেখা পাইছোঁ, কিন্তু কিমান টকা আছিল নাজানো। আগতে এবাৰ এজন মানুহে অৰ্ডাৰলি কৃষ্ণৰ হাতত কেচ টকা দি যোৱা বুলি কৃষ্ণই মোক জনাইছিল। এই স্বীকাৰোক্তিৰ পিছত আৰক্ষীয়ে ধুবুৰী আৰক্ষীৰ ওচৰত ভাস্কৰক হাজিৰ হ'বলৈ দিছিল জাননী, কিন্তু ভাস্কৰ ওজা হাজিৰ নহ'ল। এইখিনি সময়তে ভাস্কৰ ওজাই জামিন আবেদন দাখিল কৰে আদালতত, যিটো প্ৰসংগত আদালতে বিচাৰিছে কেচ ডায়েৰী। কিন্তু ডাঙৰ প্ৰশ্নটো তাতেই ৰৈ যায়। ইমানে তথ্য প্ৰমাণ থকাৰ পিছতো কিয় ভাস্কৰ ওজাক গ্ৰেপ্তাৰ কৰা নাই আৰক্ষীয়ে? জামিন লাভৰ সুযোগ দিছে নেকি আৰক্ষীয়ে? সেইদিনা পল্টন বজাৰ থানাৰ এজন এছ আইক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু গ্ৰেপ্তাৰৰ পিছত সেই উৎকোচৰ ধনখিনি থোৱা হোটেলৰ কৰ্মচাৰীজনকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। কিন্তু একে সময়তে ভাস্কৰ ওজাৰ দৰে দুৰ্নীতিগ্ৰস্ত বিষয়াক এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইয়াৰ আঁৰৰ ৰহস্য কি? কেমেৰা পাৰ্চন ৰূপম শৰ্মাৰ সৈতে মাধৱ দাস, DY365।